বৰিদিহিং নদীৰ বানে বিধ্বস্ত কৰি যোৱাৰ পিছত এতিয়া মৰাণৰ সমীপৰ খোৱাঙত উঠিছে মাছৰ উজান। চাৰিওফালে কেৱল মাছ আৰু মাছ। খোৱাঙৰ বিভিন্ন বিলত উভৈ নদী হৈ পৰিছে মাছ। শতাধিক লোকে বস্তাই বস্তাই ধৰিছে মাছ। যিয়েই যেনেকৈ পাৰে ধৰিছে বিভিন্ন থলুৱা প্ৰজাতিৰ মাছ। জাল, জাকৈ, পল, খালৈলৈ গাঁৱৰ কিশোৰৰ পৰা বৃদ্ধলৈকে সকলোৱে এতিয়া ব্যস্ত হৈ পৰিছে মাছ ধৰা কাৰ্যত। এক আপুৰুগীয়া পৰিৱেশ পৰিলক্ষিত হৈছে খোৱাঙত। প্ৰতিদিনে লোকসকল ব্যস্ত হৈ পৰিছে মাছ ধৰাত। খোৱাঙৰ বুঢ়ীদিহিং নদীৰ কাষৰীয়া গেৰগেৰী, চিতলমাৰী, ইকৰাণী আদি বিলত এই মাছৰ উজান উঠিছে। বৃহত্তৰ খোৱাং অঞ্চলৰ বিভিন্ন গাঁৱৰ পুৰুষ মহিলাই মাছ ধৰা সঁজুলি লৈ নাৰ, পুঠি, কুৰি, বৰালি, বাহু, গৰৈ, মাগুৰ আদি বিভিন্ন থলুৱা প্ৰজাতিৰ মাছ ধৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। ইফালে আকৌ শতাধিক লোকৰ মাছ ধৰা দৃশ্য চাবলৈ এতিয়া বিলসমূহলৈ সোঁত বৈছে অগণন লোকৰ। বুঢ়ীদিহিং নদীৰ পানী বাঢ়ি অহাৰ লগে লগে মাছসমূহ বিলত ৰৈ যায় আৰু পানী শুকাবলৈ ধৰাৰ লগে লগে বিলসমূহত মাছৰ উজান উঠিবলৈ ধৰে। আৰু এতিয়া তাৰেই এক সুন্দৰ পৰিৱেশ। একো একোজন মাছমৰীয়াই 20-25 কেজি পৰ্যন্ত মাছ ধৰিবলৈ সক্ষম হৈছে। এনে এক ভোগালী পৰিৱেশৰ মাজত খোৱাংবাসী ৰাইজে সকলোৱে একেলগে মাছ ধৰা দৃশ্যই এতিয়া বাটৰুৱাকো ৰ লাগি চাবলৈ বাধ্য কৰাইছে। বানত জুৰুলা হোৱা বুঢ়ীদিহিং পৰিয়াৰ ৰাইজৰ সমূহীয়া মাছ ধৰা কাৰ্যই এতিয়া সম্প্ৰীতিৰ বান্ধোনডাল অধিক মজবুত কৰি তুলিছে। উৎকট গৰমকো নেওচি খোৱাঙৰ খাল, বিল, নৈ, জান জুৰি আদি সকলোতে কেৱল মাছ ধৰা আৰু চোৱা মানুহৰ ভিৰ এতিয়া। ৰাইজৰ কাৰণে আমাৰ কাৰণেও ভাল লাগিছে। আমি গেৰগেৰী দলনিকৰ বাসী, আমি ইমান অঞ্চলৰ গোটেই খোৱাং অঞ্চলৰ ৰাইজ আহি পেলাই ইয়াত মাছ মাৰিছেহি। প্ৰত্যেক বছৰে আহে বাৰু, এইবাৰ কিন্তু যথেষ্ট উভৈ নদী মাছ আজি এসপ্তাহ ধৰি মাছ মাৰিবলৈ ৰাইজে মাছ মাৰি আছে, পাই আছে আৰু নি আছে আৰু খাই আছে। এইবাৰ বানপানীয়ে যিহেতুকে অঞ্চলটোত যথেষ্ট ক্ষতি কৰিলে, শাক পাচলি উভৈ নদী এলেকাটোত, মানে বৰবিল এই এলেকাটোত যিমান শাক পাচলি উৎপন্ন হয় এইবাৰ বানপানীয়ে যথেষ্টখিনি নষ্ট কৰিলে। নষ্ট কৰাৰ পিছত ৰাইজে কিন্তু মাছক মানে খাদ্য হিচাপে যথেষ্টখিনি উপকৃত হৈছে আৰু ৰাইজে মাছ বাৰিষাৰ পৰাই খাবলৈ আৰম্ভ কৰিছে। এতিয়া যিহেতুকে বিল মৰাৰ এটা পৰিৱেশ, ই এটা মানে আমাৰ ভাতৃত্ববোধৰ যিটো মানে সংযোজন, এই বিলে আমাক দিছে আৰু আমাৰ মাজত যিটো সম্প্ৰীতিৰ ভাৱ এইটোক দেখুৱাইছে। আপোনালোকে চাগে ইতিমধ্যে দেখিছে ইয়াতে যথেষ্ট মাছ পাইছে, ৰৌ, বাহু, বৰালি, শল, শাল, সৰু মাছ আৰু যথেষ্ট পৰিমাণে উভৈ নদীকে মানুহে মাছ খাবলৈ পাইছে। আমাৰ স্থানীয়ভাৱে ৰাইজে যিমান খাইছে খাইছে, অঞ্চলস্থ সমূহ ৰাইজে গোটেই হেঞ্চোৱা পুখুৰী, ইলৈ, হালধিবাৰী, আমাৰ দুলীয়া, ডিমৌ, আলমাৰী আৰু ভগামূৰ, বালিগাঁও, এনেকৈ আৰম্ভ কৰি কুটুহা আৰম্ভ কৰি খোৱাং কৈবতগাঁও আৰম্ভ কৰি বেতনী আৰম্ভ কৰি সকলো ৰাইজ ইয়ালৈ আহিছে। একেলগে সকলোৱে মাছ মাৰিছে, এটা ফূৰ্তিও হৈছে আৰু যথেষ্ট ভাল লাগিছে আৰু যথেষ্ট মাছ ৰাইজে ইয়াৰ পৰা লৈ যাবলৈ সক্ষম হৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।